ঋণৰ বুজা সহিব নোৱাৰি কৃষকৰ চৰমপন্থা। বৰপেটা ৰোডত ঘটিল মৰ্মান্তিক ঘটনা। এফালে ভয়ংকৰ মূল্য বৃদ্ধি, আনফালে ঋণৰ হেঁচা। দৰিদ্ৰতা, মূল্যবৃদ্ধি, মানসিক হেঁচাৰ যুঁজখনত তিষ্ঠিব নোৱাৰি মৃত্যু সাৱটি ললে বৰপেটাৰ কৃষকে। বৰপেটা জিলাৰ মন্দিয়াৰ সমীপৰ সত্ৰকণাৰ নূৰ মহম্মদ নামৰ 60 বছৰীয়া কৃষকগৰাকীয়ে খেতি কৰাৰ বাবদ 25 লক্ষাধিক টকা সুতত লৈ প্ৰায় 70 বিঘা মাটিত আলু আৰু তিয়ঁহৰ খেতি কৰিছে। অশেষ কষ্টৰে কৰা আলু আৰু তিয়ঁহৰ বজাৰ মূল্য নোপোৱাত কৃষকগৰাকী হতাশাত ভুগিছিল। ইয়াৰ মাজতে সুত আৰু মূলধন উভতাই নিবলৈ ঋণদাতাসকলে হেঁচা প্ৰয়োগ কৰিলে। অৱশেষত এই হেঁচা সহিব নোৱাৰি মৃত্যুৰ পথ বাছি ললে কৃষক নূৰ মহম্মদে। ঋণ পৰিশোধ কৰিব নোৱাৰি ঋণ জৰ্জৰিত কৃষকে মৃত্যু সাৱটি লোৱা এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ অঞ্চলটোত। আলু, খীৰা এইবোৰৰ খেতি কৰিছিল, লছ খাইছে। লছ খাই পেলাই মানুহবিলাকে পইচা খুজি থাকে, সেইকাৰণে টেনশ্যনত আছিল। এইপিনে আহিছে আমাৰ এইপিনে, আহি পেলাই ভাবিছে অলপমান টেনশ্যন ফ্ৰী পাম, কিন্তু ফোনত মানুহবিলাকে পইচা খুজি থাকে, এই টেনশ্যনত বাইচান্স মৰি গ'ল নেকি। কৃষকগৰাকীয়ে ঋণ লোৱা ব্যক্তিসকলৰ পৰা হেঁচা পোৱাত মানসিক শান্তি পাবলৈ 3 দিনৰ পূৰ্বে বৰপেটা ৰোডত থকা গোবিন্দপুৰৰ নিজৰ ভনীয়েকৰ ঘৰলৈ আহিছিল, কিন্তু ঋণদাতাই হেঁচা প্ৰয়োগ কৰিবলৈ এৰি দিয়া নাছিল, যাৰ পৰিণতিত ভনীয়েকৰ ঘৰৰ পিছফালে বাছি ললে চৰমপন্থা। ঘটনাস্থলীত শিমলাগুৰি আৰক্ষীয়ে কৃষকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে মুছলপুৰলৈ প্ৰেৰণ কৰিছে। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঋণৰ বোজা সহিব নোৱাৰি কৃষকৰ চৰমপন্থা। বৰপেটা ৰোডত ঘটিল মৰ্মান্তিক ঘটনা। এফালে ভয়ংকৰ মূল্য বৃদ্ধি, আনফালে ঋণৰ হেঁচা। দৰিদ্ৰতা, মূল্যবৃদ্ধি, মানসিক হেঁচাৰ যুঁজখনত তিষ্ঠিব নোৱাৰি মৃত্যু সাৱটি ললে বৰপেটাৰ কৃষকে। বৰপেটা জিলাৰ মন্দিয়াৰ সমীপৰ সত্ৰকণাৰ নূৰ মহম্মদ নামৰ 60 বছৰীয়া কৃষকগৰাকীয়ে খেতি কৰাৰ বাবদ 25 লক্ষাধিক টকা সুতত লৈ প্ৰায় 70 বিঘা মাটিত আলু আৰু তিয়ঁহৰ খেতি কৰিছে। অশেষ কষ্টৰে কৰা আলু আৰু তিয়ঁহৰ বজাৰ মূল্য নোপোৱাত কৃষকগৰাকী হতাশাত ভুগিছিল। ইয়াৰ মাজতে সুত আৰু মূলধন উভতাই নিবলৈ ঋণদাতাসকলে হেঁচা প্ৰয়োগ কৰিলে। অৱশেষত এই হেঁচা সহিব নোৱাৰি মৃত্যুৰ পথ বাছি ললে কৃষক নূৰ মহম্মদে। ঋণ পৰিশোধ কৰিব নোৱাৰি ঋণ জৰ্জৰিত কৃষকে মৃত্যু সাৱটি লোৱা এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ অঞ্চলটোত। আলু, খীৰা এইবোৰৰ খেতি কৰিছিল, লছ খাইছে। লছ খাই পেলাই মানুহবিলাকে পইচা খুজি থাকে, সেইকাৰণে টেনশ্যনত আছিল। এইপিনে আহিছে আমাৰ এইপিনে, আহি পেলাই ভাবিছে অলপমান টেনশ্যন ফ্ৰী পাম, কিন্তু ফোনত মানুহবিলাকে পইচা খুজি থাকে, এই টেনশ্যনত বাইচান্স মৰি গ'ল নেকি। কৃষকগৰাকীয়ে ঋণ লোৱা ব্যক্তিসকলৰ পৰা হেঁচা পোৱাত মানসিক শান্তি পাবলৈ 3 দিনৰ পূৰ্বে বৰপেটা ৰোডত থকা গোবিন্দপুৰৰ নিজৰ ভনীয়েকৰ ঘৰলৈ আহিছিল, কিন্তু ঋণদাতাই হেঁচা প্ৰয়োগ কৰিবলৈ এৰি দিয়া নাছিল, যাৰ পৰিণতিত ভনীয়েকৰ ঘৰৰ পিছফালে বাছি ললে চৰমপন্থা। ঘটনাস্থলীত শিমলাগুৰি আৰক্ষীয়ে কৃষকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে মুছলপুৰলৈ প্ৰেৰণ কৰিছে। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।